Hi guys, welcome back to my channel. আৰু আজি আপোনালোকৰ লগত মই এটা নতুন ৰেচিপি শেয়াৰ কৰিব ওলাইছো। আশা কৰো মোৰ ভিডিওটো আপোনালোকে সম্পূৰ্ণ চাই। আৰু আজি ইটো বেলেগ ধৰণৰ ৰেচিপি হয়। আপোনালোকে বেঙেনা নিশ্চয় খাই পাইছে, হয়তো ভাজি খাই পাইছে, হয়তো পুৰি খাই পাইছে, হয়তো ৰান্ধিও খাই পাইছে, কিন্তু এইটো অলপ বেলেগ ধৰণৰ কৰি বনাইছে। সো সেইটো কাৰণে ভাবিলো আপোনালোকৰ ইটোৱে শেয়াৰ কৰো আজি। আৰু হয়তো এনেদৰে কোনোবাই খাব পাৰে। যদি খাইছে প্লিজ কমেন্টত মোক জনাই দিব এনেদৰে কোনে খাইছে। সো ভিডিওটো ষ্টাৰ্ট কৰো আৰু কি ইনগ্ৰেডিয়েন্ট লাগে আমি তাতে কৈ দিম। আৰু বলক তেন্তে ষ্টাৰ্ট কৰো। আপোনালোকে প্লিজ মোৰ ভিডিওটো সম্পূৰ্ণ চাব, সম্পূৰ্ণ চালেহে গম পাব কেনেদৰে হৈছে। আৰু ৰেচিপিটো বহুত টেষ্টি হৈছে খাবলৈ, সেইটো কাৰণে আপোনালোকক ভাবিলো আজি শেয়াৰ কৰো। সো গাইজ মই কিন্তু ৰেচিপিটো বনোৱা নাই দেই, মাহঁতে বনাইছে ৰেচিপিটো, সেইটো কাৰণে দেখুৱাই আছো। আৰু বেঙেনাটো এনেদৰে পুৰি পিনে প্লেটৰ এখনত ওলাই থৈ দিছে। তাৰপিছত কেৰাহীটো গেছত উঠাই দিছে আৰু এতিয়া অকণমান গৰম হ'ব দিব। তাৰপিছত তেল দি দিব আৰু এতিয়া পিঁয়াজ লাগে ইয়াতে, আৰু ৰঙা জলকীয়া, আৰু ইয়াতে আদা নহৰু পেষ্ট এনেদৰে মিক্সড কৰি থৈ দিছে। আৰু অকণমান দিছে ইয়াতে ধনিয়া পাতা লৈ লৈছে। আৰু দেখিছে আপুনি বেছি ইনগ্ৰেডিয়েণ্টো নালাগে, মছলা পাতিও এনেকুৱা নালাগে। আৰু ইয়াতে দিছে বইল কৰা আলু, ভাতৰ লগত একেলগে বইল কৰি থৈ দিছিল আলুটো, সেইটো কাৰণে এনেকৈ দি দিছে। এতিয়া কেৰাহীত তেল দি দিছে অকণমান, আৰু কেৰাহীটো তেল দিয়াটো গৰম হ'বলৈ দিছে। এতিয়া ইয়াতে দি দিব অকণমানকৈ পাঁচফোৰণ। চাই যাওক, চাই গ'লেহে গম পাব, চাই গ'লে ৰেচিপিটো গম পাব লাষ্টত কেনেকুৱা হয়। সো সেইটো কাৰণে মই দেখুৱাই আছোঁ। আৰু কাইলৈৰে মাছ আছিল, মাছটো মানে এনেকৈ কি কৰিব, সেইটো কাৰণে এইটো আঞ্জাত দি দিব বুলি ভাবি আছে। আৰু এতিয়া দি দিছে পাঁচফোৰণ তেলত। আৰু মায়ে বনাই আছে ৰেচিপিটো, মায়ে বনোৱা ৰেচিপিটো এনেও খাবলৈ ভাল, চবেই জানে। সো এতিয়া দি আছে পিঁয়াজ, আৰু পিঁয়াজটো অকণমান ব্ৰাউন কালাৰ আহিব দিব। এইটো ভাজি আছে আৰু মই কৰি আছোঁ শ্বুট ভিডিঅ'টো। আৰু এতিয়া দি দিছে মছলাটো কেৰাহীত, আৰু মই বাবাক লৈ শ্বুট কৰি আছোঁ। চ' সেইটো কাৰণে মই অকণমান লাৰি ভাগি দিব পৰা নাই। চ' চাই যাওক আপোনালোকে। আৰু এইটো চাওক, এতিয়া ব্ৰাউনেছ কালাৰটো অকণমান আহিব ধৰিছে এইটো। আৰু এই ৰেচিপিটো যে ইমান ধুনীয়া লাগিছে নহয় খাই পিনে, একদম মানে আপোনালোকে ঘৰত প্লিজ এবাৰ ট্ৰাই কৰি চাব। আৰু এতিয়া কেৰাহীত দি দিছে বেঙেনা পিটিকাটো আৰু আলু পিটিকা ধৰি লওক। চ' এতিয়া ভাজি ল'ব, আৰু ভাজি পিনে যেতিয়া ব্ৰাউনেছ কালাৰ আহি যাব তেতিয়াহে আপোনালোকে গৰম পানী দিব, আৰু সোৱাদ অনুসাৰে আপোনালোকে নিমখ দিব। আৰু এতিয়া দি আছে হালধি সোৱাদ অনুসাৰে। চ' এতিয়া ভাজি যাব আৰু ব্ৰাউনেছ কালাৰ আহিবলৈ হ'ল। এতিয়া গৰম পানী দিব, আৰু গৰম পানী দিলে এনেও চব্জিবিলাক ধুনীয়া হয়, খাবলৈও বৰ সোৱাদ হয়। আৰু ঠাণ্ডা পানী দি পিনে যেতিয়া আপুনি চব্জিত দিয়ে ঠাণ্ডা পানী, তেতিয়াহ'লে খাবলৈ চব্জিটো অকণমান মানে সোৱাদটো কমি যায়। চ' সেইটো কাৰণে। আৰু কাইলৈ মাছ আছিল যিহেতু ভাবিল, সেইটো কাৰণে এইটো আঞ্জাটো ৰেচিপিটো বনাই লওঁ। চ' ময়ো ভাবিলোঁ তেতিয়া আপোনালোকতো এইটো ৰেচিপি যদি খাই পোৱা নাই কোনোবাই, নিশ্চয় খাই চাব, এবাৰ ট্ৰাই কৰি চাব। চ' ময়ো ভাবিলোঁ দি দিওঁ। চ' এতিয়া দি দিছোঁ ধনিয়া পাতা, আৰু আপোনালোকেতো গমেই পায় ধনিয়া পাতা দিলে চব্জিবিলাকৰ বহুত সোৱাদ উঠে। চ' ধনিয়া পাতা নতুনকৈ ওলাইছে, চ' ভাবিলোঁ দি দিওঁ চব্জিত, আৰু দি দিছে। আৰু এতিয়া হ'বলৈ হৈছে মোৰ চব্জিটো, আৰু কাঢ়ি থৈ দিব এটা বাউলত। চ' এইটো থৈ দিছে, আৰু চাউকেনি ধুনীয়া হৈছে ন, চব্জিটো খাবলৈ মন যায় একদম। এনেকৈ খাইছোঁ, বহুত ধুনীয়া লাগে। গাইজ, মোৰ ৰেচিপিটো চাই আপোনালোকে কেনেকুৱা পালে, যদি ভাল লাগিছে তেন্তে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যোনে আজি চেনেলত মই নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব এটা কৰি ল'ব, ছাইডত থকা বেল আইকনটো ক্লিক কৰি ল'ব, যাতে মোৰ লেটেষ্ট নটিফিকেশ্যন আপোনালোকে ডেইলি পাই থাকে। আৰু বহুত আপোনালোকক থেংক ইউ, মোক ইমান মৰম দিয়াৰ কাৰণে। চ' আজিৰ কাৰণে এইখিনিয়ে আছিল ভিডিঅ'তে, আজিৰ কাৰণে বাই। আকৌ আহিম নতুন ভিডিঅ' লৈ, আৰু ধুনীয়া ভিডিঅ' আপোনালোকে নিশ্চয় পাই থাকিব।